যা যা তো ভাল লাগিছে যা নাচন মানুহ কথা নাই নেকি ইয়াতে আহি ইহঁতে এইখিনি বস্তু এ আইতা গাগা লৈ আহিছি দে আইতা গাগা দিব দেই গালি পাৰ পাৰ কাজিয়া কৰো কৰো লাগি থাকে নে তোৰ মাজে মাজে লাগে হে কিছুমান সহ্য নহয় কথা ক'লে হাই কুলিছৰে বিনে আছে এই বহাগ আহিল তাৰমানে তই মোৰ কাপোৰ গিলা ধুই দিলি কি হয় হা খাবার টাইমত কিন্তু দঞ্চা লাগে পিলি সদায় কিবা অ মুখখান ফুলাওয়া কিবা খাই আহিলি বা কিবা খাবা নিদিলি মুখখান ফুলাওয়া এনেই ধর কাপড় কানি ধোয়ার টাইমত দরকার নাই মোর কাপড়জোর ধুলি কি হয় মোর কাপড় গুলা কিমান হাত খয় যাব খাটাং গেটিং মানুহ নে ডাইরেক্ট মানুহ হয় নে নহয় গালি পাৰ পাৰ কাজিয়া কৰো কৰো লাগি থাকে নে তোৰ মাজে মাজে হে কিছুমান সহ্য নোহোৱা কথা ক'লে বাইৰে ঘৰৰ পৰা নাহোঁতে দেখো মই সহ্য নোহোৱা কথাকে কৈছিলো কিয় মোক গালি পাৰিব পৰা নাই এইটোৱে কথা মোক গালি পাৰিব সাহস নাই যিকেইটাক বলে পাৰে একচুৱেলি পিলি বুলি নহয় চবৰে ক্ষেত্ৰত সেনেকুৱাইয়ে মতা টাঙানা যাই চবৰে থাকে কিন্তু যাৰ এটাৰ আগত দেখাব নোৱাৰে যোনে যাক পাৰে একবাৰতো দম থাকিলে ভুলটো তই কৰিছা এনেই যিকেইটাক বলে পাৰা সৰু মুনুক বলে পাৰা মাৰেক বলে পাৰা বলে পাৰাকেইটাক ঠিকছে দবাই দে হে এইটো কাহিনী চবৰ ক্ষেত্ৰতে আৰু কি অ যিকেইটাক বলে পাৰাকেইটাক কৈ আদা একজাত মানুহ আছে আদাৰ ছাল পন্তাত খেদাবা মাজে মাজে ময়ো খেদাওঁ বাৰু আদাৰ ছাল পন্তাত ঠিক তেনেকুৱা পিলি এটা কাবাক লাগি খং উঠি থাকিলে কাবাক এনে বহে দেই মানে ধাপ ধূপ গালি পাৰে কিন্তু পিলিৰ মুখৰ পৰা যিদিনাখনে মই শ্লাং লেংগুৱেজ শুনাপাওঁ মানে বেয়া শব্দ শুনাপাওঁ সেইদিনাখনে তোক মই এইটো চাওঁ এইটো এইটো কিমান জানানে 30,000 mAh বেটাৰী পাৱাৰ বেংক খটকে দিম পাই যাবি বটিম জেতুকা বটা দি বটিম এটা আচলতে এৰি থৈ আজি বজাৰ কৰিব লাগি যাম বাবু বৈভাগে হিনা পাৰা হ'ব এতিয়া 5 মাহত সোমাইছি অ বাবু জলদি বহা তুমি আকৌ থিয়া হ'ব লাগব আকৌ ভাত খাব লাগব এই আমাৰ ভাগিন আহি পালা এতিয়া আৰু এটা আহি পালা এতিয়া আমি এক ঠাইত যাম ক'ত যাম এহেঁতক গোটেই থৈ পাৰ্কত যাম আমি এতিয়া ৰোমান্টিক কৰিব লাগিব এই বাবুৰ হাতত গোটেই দিলোঁ নন আৰু ননে কেনেকৈ কান্দে সেনেকৈ নহয় দেখোঁ ঐ খং উঠি গৈছি কিয় ল'বা দিয়া নাই ৰনক অ সদায় কিন্তু বাপাই কান্দি থাকে আজি কিন্তু যদি দেৰি কৰা চাবি নাকামবি দেই নাকামবি দেই এ আইতা গাগা লৈ আহিছি দে আইতা গাগা দিব দেই আইতা গাগা দিব দেই মাথাটো খুজি লওঁ তাৰপিছত ষ্টাৰ্ট দিম আহি কিয় থৈছি ইয়াতে মল চলবিলাকত কম দামীও পাই বেছি দামীও পাই পিছত কম দামী ল'ব বেছি চালি আকৌ বেছি দামী ল'ব লাগিব ভক্তি চাই ভক্তি কোনোবা আছে নেকি কোনোবা আছে নেকি চলি জন্ম জ্ঞান পাই গৈছো তো চাহ আগতে চাই লৈ সদেল চাই কিয় সিহঁতৰ শাস্তি নহ'ব চাপাটো বেলেগ তই যেনেকৈ তেনেকৈ চাবি ধৰিলে আকৌ কামবিলাক বাঢ়ো নে নাবাঢ়ে 6-12 এইটো ভাল লাগিব এইটো লওঁ গাইজ এতিয়া নিজৰখিনি চাবলৈ আহিছে ভইচটো দেখোঁ আপোনাৰ সৰু সৰু হৈ আছে কেলৈ
টেনশনত থাকি মানুহ শপিং মলত নাই নহয় ফুটিত থাকি আহে পকেটত পইচা থাকি লিয়ে শপিং মলক লাগি আহে মাথাগিলাক এনি টাইম এটা কথাটা লাগি নাখে না মাথাগিলাক বহুত ঠাইত ঘূৰি থাকে আচ্ছা ঘূৰি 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 কি হৈছে মানে গাইজ মই বাধ্যত পেলাই অনা নিচিনা হৈছে সেইটো বুলি নহয় মই কিবা বেলেগৰ চিন্তা আমি তাৰমানে কিহৰ কাৰণে বজাৰ কৰি আছোঁ আমি এক ঠাইত যাম ক'ত যাবি এক ঠাইত যাম বহুত দূৰত যাম সেইকাৰণে আমি আৰু ভকুৰা মানুহ কি কৰোঁ মা ট্ৰেক পেন এটা লাগিব ক'লা কাৰণ ট্ৰেক পেনটো চবতে চলি যাব এতিয়া গৰমত দি শুনটো কিয় পিছে একেবাৰতে কিয় নৰলি পিছে যা যা হ'লা গৈছে যা লাচন মানুহ কথা নাই নেকি তাতে আহি ইহঁতে এইখিনি বস্তু লওঁতে ইমান হেৰি হয় বুলি ভাবোঁ ইমান গৰমত দিন আহিলতো দেহা ফেটকা ফেটকা নোলোৱা দিন আহিল সেইকাৰণে পূৰা সুগন্ধি বিলাবৰ কাৰণে পাৰফিউম মোক কিয় শুঙি দি আছা নিজৰ পচন্দ মতে লওঁ কিন্তু মাথা ঘূৰি যাব পাৰফিউম নল'বি কিছুমানৰ চেণ্ট শুনি শুঙি দিয়ে ফ্ৰীতে মাৰিলি নহয় সেইখিনি হ'ল এতিয়া জো আৰু ল'ব নালাগে জো জৈ সদায় একবাৰ একবাৰ আহিয়েই মাৰি মাৰি গেল দিয়া আমাৰ মাইহঁতে কৈছিল টাউনত আহিলি ক'ত যাবাই চাহ খাই আহোঁ ৰ বুলি কৈ থাকে কেঁচা চব্জি বজাৰত লগাই দিছোঁ ভালনে খবৰ তাকে কৈ আছো কেঁচা চব্জি বজাৰত লগাই দিছোঁ বুলি কৈছোঁ আজিকালি বজাৰ মানে কৰি ফেলে কি ভাল পাবই সেইকাৰণে কৰচোন ই মাত বোল বন্ধ হৈ গৈছে এইখিনিৰ পৰা হাল্লা কৰি আছিলি নে তুমি হাল্লা কৰি আছিলি তোমাক ঠগালা এ মাৰে তোমাক ঠগালা বাপাই বোলে পিলিৰ মূৰত দুইবাৰ হাকছি একবাৰ মুচি এ নাই ফাঁকি দিছা তই এনে ফাঁকি দিছা ভিডিঅ'টো ওলোৱা ওলোৱাৰ লগে লগে পেম্পাছৰ কথা কয় এই কি বস্তু এ মোক দাদা হয়নে নহয় কথাটো ৰাইট কথা হয়নে হয় হয় পিলিবাৰ গাত বাবুই হাকছি নে নাই সঁচা কথা কওঁ হেয়া ঐ বাবু নাটখা তাৰমানে আজি নাটখা তাৰমানে যাব উলচা বাবুৰ লগত লগ হৈ কেনেকুৱা লাগিল ভাল লাগছে বাবুই কি বুলি মাতছি তোমাক পিছে সামৰণি কৰিব লাগে উলচো কিন্তু পিলিয়ে মোক প্ৰশ্ন উত্থাপন কৰছি কি উত্থাপন কৰছা পিলি এইয়া পিলিয়ে কৈছে তই মোক লাগি কি আনছা আমি মানে তাতে যাই উঠিবলৈকে সময়ে নাপালোঁ একদম যি হেঁচা ঠেল লাইনে গেলেই যি কি নহওক বাৰু তাতে বিৰাট শ্বপিং মলত একে হেঁচা ঠেলা লাষ্টত যাই ফেলেগি তোক লাগি আনবা খুজি উঠিও মানে আনবা নল্লোঁ এটা মানুহে বিল দিয়া নাই দেখোঁ বুলি কয় তোৰ বস্তুটো কাঢ়ি লৈ গ'ল তাৰপিছত ফটাফট আহিলোঁ আহি কেঁচা চব্জি বজাৰ কৰিছোঁ তাৰ পৰা কেঁচা চব্জি এই কেপচিকাম জলকীয়া আনিছোঁ তোক লাগি